ভাল লাগিলে কাৰণ ছাত্ৰ ছাত্ৰীসকলক আমি প্ৰেৰণা যোগাবই লাগে কাৰণ তেওঁলোকে ভালদৰে পাছ কৰিছে কৃতিত্ব অৰ্জন কৰিছে শিক্ষান্ত পৰীক্ষাত যদি আমি এনেধৰণে তেওঁলোকক উৎসাহ জনাওঁ আৰু এনেকুৱা ধৰণে যদি আমি প্ৰেৰণা জনাওঁ ভৱিষ্যতে তেওঁলোকে আগবাঢ়ি যাবৰ কাৰণে তেওঁলোকৰ যথেষ্ট সুবিধা হয় আৰু তেওঁলোকে মনতে ভাবে যে আমাক আজি যদি এনেকৈ আমাক সম্বৰ্ধনা জনাইছে তেনেহ'লে ভৱিষ্যতে আমি ভালদৰে পঢ়িব লাগিব তেওঁলোকৰ এটা দায়িত্ব বাঢ়ি গৈছে তেওঁলোকে দায়িত্ব বাঢ়ি তেওঁলোকে নিশ্চয় অনুভৱ কৰিব যে ভৱিষ্যতে আমি এনেধৰণে ৰিজাল্ট কৰিলে নিশ্চয় আমাক পুনৰ আমাক প্ৰেৰণা যোগাবৰ বাবে এনেকুৱা সম্বৰ্ধনা অনুষ্ঠান মানে আয়োজন কৰিব লগতে তেওঁলোকৰ নিজৰো এটা ভৱিষ্যতৰ কাৰণে এটা প্ৰেৰণা পোৱাৰ লগতে তেওঁলোকে ভৱিষ্যতে এজন সুনাগৰিক হ'বৰ বাবে চেষ্টা কৰিব তেনেকুৱা ধৰণৰ কথাবিলাক আমি সমাজে যদি আমি আগবঢ়াই নিব নিনো তেতিয়াহ'লে নিশ্চয় ছাত্ৰ ছাত্ৰীসকলেই হওক বা ল'ৰা ছোৱালীবিলাকেই তেওঁলোকে প্ৰেৰণা নাপাব মই বগীদান থানা সমিতিক সকলোকে ধন্যবাদ জনাইছোঁ তেওঁলোকে আজি কেইবাবছৰো ধৰি এনেকুৱা ধৰণৰ আয়োজন কৰিছে কাৰণ এইটো সাধাৰণতে আমাৰ বেলেগ বেলেগ অৰ্গেনাইজেশ্যনে কৰা দেখোঁ কিন্তু থানা সমিতিয়ে কৰাটো এটা বৰ উল্লেখযোগ্য আমি পৰিৱেশ দেখিছোঁ আৰু যিমানসকল গাৰ্জেন বা ছাত্ৰ ছাত্ৰী আহিছিলে সকলোৱে দেখিছোঁ ইয়াত সম্পূৰ্ণ সময় ইয়াত উপস্থিত থাকি তেওঁলোকৰ কাৰণে যিখিনি কথা কোৱা হৈছে আমাৰ বিভিন্নজন বক্তাই কৈছে আৰু আটাইখিনি তেওঁলোকে মন পুতি শুনিছে তাৰমানে ইয়াৰ পৰা ইয়াকে বুজা যায় যে ছাত্ৰ ছাত্ৰীসকলৰ মাজত যিটো উচ্ছৃংখল বুলি আমি মনতে ভাবোঁ তেওঁলোকৰ উচ্ছৃংখলতাটো নাই আৰু সেইটো এটা বৰ উল্লেখযোগ্য কথা কাৰণ ছাত্ৰ ছাত্ৰীসকলৰ মাজত আজিকালি দেখা যায় যে বিভিন্ন উচ্ছৃংখল হয় আৰু কিন্তু ছাত্ৰ ছাত্ৰীসকল ইয়াত ইমান ধুনীয়াকৈ বহি আছে তেওঁলোকে কথাখিনি শুনিছে নিশ্চয় এই কথাখিনিয়ে ভৱিষ্যতে তেওঁলোকক আগবঢ়াই নিয়াত সহায় কৰিব।